আজি মহাষ্টমী আৰু মহাষ্টমীৰ ৰাতিপুৱাৰ পৰা দেখিবলৈ পাইছে যিসমূহ পূজা মণ্ডপ আছে আৰু পূজা মণ্ডপসমূহত ৰাইজৰ ব্যাপক ভিৰ হোৱা দেখিবলৈ পাইছোঁ। মই এতিয়া উপস্থিত আছোঁ গোৱালপাৰা জিলাৰ বাকাইটাৰী হিদাবাৰী পূজা মণ্ডপত আৰু 60 সংখ্যক পূজা অনুষ্ঠিত কৰিছে উদ্যোক্তাই আৰু ইয়াৰ আজি পৰিৱেশ মোৰ সতীৰ্থই দেখুৱাব। ভক্তপ্ৰাণ ৰাইজ আহি ইয়াতে উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছে কাৰণ নিজৰ লগতে পৰিয়ালৰ মংগল কামনা কৰি দেৱীৰ চৰণত এখনে শৰাই আগবঢ়াৰ কাৰণে তেখেতসকলে ইয়াতে আহি উপস্থিত হৈছে আৰু ৰাতিপুৱাৰে পৰা যথেষ্ট সংখ্যক লোক ইয়াতে ভিৰ কৰা আমি দেখিবলৈ পাইছোঁ। আৰু এই বাকাইটাৰী হিদাবাৰী অঞ্চলত যিহেতু বৃহৎ এটা অঞ্চল আৰু এই অঞ্চলৰ এখনেই মাত্ৰ বৃহৎ পূজা আৰু এই পূজাখনতে সকলোৱে লাগি ভাগি এই পূজাখন অনুষ্ঠিত কৰিছে আৰু বিভিন্ন সংখ্যক লোক যিহেতু কামৰ কাৰণে বাহিৰত থাকে কিন্তু এই পূজাৰ কাৰণে অধিকাংশ লোকে কিন্তু ঘৰলৈ আহে আৰু এই পূজাখনত ওতঃপ্ৰোতভাৱে তেখেতসকলে ইয়াতে লাগি ভাগি থকা দেখিবলৈ পায়। আৰু এনেধৰণে এতিয়া যিসকল লোক আছে মোৰ সতীৰ্থক ভিতৰত যদি দৃশ্য কিছু দেখুৱাবৰ কাৰণে সম্ভৱ হয় মই দেখুৱাবৰ কাৰণে প্ৰথমে অনুৰোধ জনাইছোঁ। আৰু ভিতৰত যি পৰিৱেশ ইয়াতে দেখিবলৈ পাইছে আপোনালোকে সকলোৱে নিজৰ লগতে পৰিয়ালৰ মংগল কামনা কৰি দেৱীৰ চৰণত এখনি শৰাই আগবঢ়াবৰ কাৰণে তেখেতসকলে ইয়াতে আহি উপস্থিত হৈছে আৰু বৃহত্তৰ এটা অঞ্চল বৃহত্তৰ অঞ্চলৰ সকলো পুৰুষ মহিলা যুৱক যুৱতী সকলোৱে আহিছে ইয়ালৈ আৰু সকলোৱে কেৱল মনৰ আশা পূৰণ হওক পৰিয়ালটো ভালে ভালে যাওক গোটেই বছৰটো যাতে ভালে ভালে যায় তাৰে মংগল কামনা কৰি তেখেতসকলে ইয়াতে শৰাই এখন আগবঢ়োৱা দেখিবলৈ পাইছোঁ। তাৰ সমান্তৰালভাৱে যিসকল উদ্যোক্তা আছে পূজা পৰিচালনা সমিতিৰ বিষয়ববীয়াসমূহ আছে তেখেতসকলেও যথেষ্ট অতপ্ৰোতভাৱে এই পূজাখন সাৰ্থক কৰাতহে তেখেতসকলে লাগি ভাগি আছে। গতিকে মই পোনে পোনে তেখেতসকলৰ পৰা মই মন্তব্য ল'ব কাৰণে চেষ্টা কৰিম কি ক'ব এইবাৰ 60 সংখ্যক পূজা অনুষ্ঠিত কৰিছে আপোনালোকে আৰু এই বাকাইটাৰী হিদাবাৰী বৃহৎ এটা অঞ্চল এই অঞ্চলত এখনে মাত্ৰ পূজা আমি দেখিবলৈ পাওঁ ডাঙৰ পূজা সকলোৱে ইয়ালৈ আহে কি ক'ব চাওক এইবেলি আমাৰ 60 সংখ্যক পূজা আৰু এই পূজাখন বৃহৎ এটা অঞ্চলৰ একমাত্ৰ পূজা। ইয়াত হিদাবাৰী কওক বাকাইটাৰী কওক বা অন্য অন্য ওচৰে পাঁজৰে যিসমূহ গাঁওসমূহ আছে সেই গাঁৱৰ ৰাইজসমূহ স্বতঃস্ফূৰ্তভাৱে আমাক সহায় সহযোগ কৰি আহিছে এইবুলিও কৰিছে আৰু আগন্তুক দিনতো তেওঁলোকৰ পৰা আমি পূজা অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত সহায় সহযোগিতা পাম বুলি আশা ৰাখিছোঁ। কি ক'ব এইবেলি কিবা ব্যতিক্ৰমী চিন্তা চৰ্চা কৰিছে নেকি নে আধ্যাত্মিকতাক গুৰুত্ব দিয়ে পূজাভাগ আগবঢ়াই? হয়, আধ্যাত্মিকতাক আমি গুৰুত্ব দিয়ে পূজাভাগ আগবঢ়াইছোঁ যাতে আমি মাৰ চৰণত ভক্তি পুষ্প অৰ্পণ কৰি আমাৰ সকলোৰে মংগল যাতে কামনা হয় সেই কামনাৰে আমি পূজাখন আগবঢ়াইছোঁ। ইয়াত সকলো ৰাইজে জড়িত হৈ সকলোৱে একান্তভাৱে ওচৰৰ পাঁজৰৰ যিমান মানুহ আছে ৰাইজ আছে গাঁও আছে তেওঁলোকে আমাক ওতঃপ্ৰোতভাৱে সহায় সহযোগিতা আগবঢ়াইছে সেই হিচাপে আমি পূজাখন আগবঢ়াই লৈ গৈছোঁ। ৰাতিপুৱাৰ পৰা দেখিবলৈ পাইছোঁ যথেষ্ট সংখ্যক লোকৰ ভিৰ ইয়াতে পৰিলক্ষিত হৈছে, এনে এই ভিৰটো আচলতে সন্ধিয়ালৈকে থাকিব? হয় হয় হয়, সন্ধিয়ালৈকে আমাৰ এতিয়া দেখিছে আপুনি ভিৰ, ইয়াৰ পিছত মোটামুটি 12 বজাৰ পিছত আকৌ মোটামুটি মানে বিশাল আকাৰে এটা সমাগম হ'ব আমাৰ ইয়াত, মানে এনেকুৱা সমাগম হয়। এইটো আপোনালোকে যদি আবেলিলৈকে হয়তো থাকে নিশ্চয় গম পাব। ৰাতিপুৱাৰে পৰা যিহেতু মহাষ্টমী আজি ৰাতিপুৱাৰে পৰা ভক্তপ্ৰাণ ৰাইজৰ যি ভিৰ সেয়া দেখা ইয়াতে পৰিলক্ষিত হৈছে আৰু যিমানে সময় বাগৰিব সন্ধিয়া হোৱাৰ লগে লগে ইয়াতে লোকে লোকাৰণ্য হৈ পৰিব, সকলোৱে দেৱীৰ চৰণত শৰাই এখন আগবঢ়াবৰ কাৰণে দেৱীৰ আশীৰ্বাদ ল'বৰ কাৰণে সকলো ইয়াতে ভিৰ কৰা দেখিবলৈ পোৱা যায় আৰু সময় বাগৰাৰ লগে লগে ইয়াতে মানুহৰ যি ভক্তপ্ৰাণ ৰাইজৰ যি সমাগম যি সেয়াও বৃদ্ধি হোৱা দেখিবলৈ পোৱা যাব।